মৰমৰ ছাত্ৰ-ছাত্ৰীসকল মই গীতৰাণী ডেকাই আজিৰ পাঠলৈ তোমালোকক স্বাগতম জনাইছোঁ আজি আমি প্ৰথম শ্ৰেণী অংকুৰণৰ পাঠ নম্বৰ 7 আৰু এই পাঠটিৰ নাম হৈছে সিলনি আৰু মাছ আহাসন এই পাঠটিতনো কি আছে তাকে আমি আলোচনা কৰো দেখিছানে এখন ধুনীয়া ছবি তোমালোকৰ পাঠ্যপুথিটো আছে নহয় এয়া ইয়াতে এটি গীত দিছে আৰু কৈছে লগে ভাগে গাও আহা কি কৈছে লগে ভাগে মানে তোমালোকক একেলগে গাব কৈছে আহাসন মই গাই দিও আৰু তোমালোকেও গাবলৈ চেষ্টা কৰিবা Rohi molai masor pasi murot loi jai Uri uri silonie rong mones hai Silonie holeta thap mari dhore Rohi molai nozonakoi loi uramare Ziai thoka hol mase dhor phor kore Silonir thengor pora এরা খাই পড়ে হরি পড়িল হল মাস মেকুরির গালত মেকুরিয়ে জাব দিলে হল পড়িল খালত পানি পাই মাছটুয়ে নাচে রং মনে গছত বহি চিলনিয়ে চাই খং মনে গাব পারিবা নহয় বড় ধুনিয়া তার মানে এয়া দেখিছা নয় ছবিখনত দেখিছা কি দেখিছা মাছৰ পাচি লৈ গৈছে আৰু চিলনিয়ে একদম উৰি উৰি ৰংমনে চাই গৈছে আৰু লগে লগে এটা হল মাছ ধৰি লৈ গ'ল কিন্তু সেই হল মাছটো জীয়া আছিল থৰফৰ কৰোঁতে কি হ'ল এৰা খাই পৰিল চিলনিৰ ঠেঙৰ পৰা তাৰপিছত ক'ত পৰিল মেকুৰীৰ গালত আৰু মেকুৰীয়ে ভয়তে জাপ দিলে জাপ দিয়াৰ লগে লগে হল মাছটো ক'ত পৰিল বুলি ক'লে হল পৰিল খালত আৰু খালত পানী পোৱাৰ লগে লগে মাছটোৱে কি কৰিলে ৰংমনে নাচিবলৈ ধৰিলে আৰু চিলনিয়ে কি কৰিলে একদম গছৰ ডালত বহি খংমনে চাবলৈ ধৰিলে মানে মোৰ চিকাৰটো আজি এৰা গ'ল মই নাপালো ধৰিব এই বুলি খংমনে চাই থাকিল মইনাহঁত বুজি পাইছা নহয় সাধুটো কি কৈছে আৰু লগে লগে তোমালোকে এই গীতটি একদম সুন্দৰকৈ নাচি বাগিও গাবা তাৰপিছত আহাচোন কি আছে চাওঁ এয়া চোৱা কি কৈছে মই ক'লোঁ নহয় দলত ভাগ হৈ চিলনি আৰু মাছৰ সাধুটো কওঁ আহা মই যে এইমাত্ৰ ক'লোঁ এই চিলনি আৰু মাছৰ সাধুটো তোমালোকেও ক'বলৈ চেষ্টা কৰিবা তাৰপিছত চোৱা কেইটামান প্ৰশ্ন দিছে আৰু সেইকেইটা আমাক ক'ব দিছে মানে আলোচনা কৰিব দিছে মই তোমালোকক সুধিছোঁ ৰহিমলাই মাছৰ পাচি মূৰত লৈ গৈছে পাচিত আৰু কি কি নিব পাৰি পাচিত যে ৰহিমলাই মাছ লৈ গৈছিলে এই পাচিতনো বাৰু আৰু কি কিনিব পাৰি ধৰিব পাৰিছেনে কি কিনিব পাৰি অঁ আলু মূলা গাজৰ বেঙেনা এনেকুৱা ধৰণৰ অন্যান্য পাচলি বা যিকোনো বস্তু আমি পাচিত লৈ যাব পাৰোঁ শল মাছৰ উপৰি তোমালোকে আৰু কি কি মাছ দেখিছা আমি শল মাছৰ কথা ইয়াতে পালোঁ শল মাছৰ উপৰিও আৰুনো কি কি মাছ তোমালোকে দেখিবলৈ পাইছা কি দেখিছা বাৰু গৰৈ কাৱৈ পুঠি খলিহনা ৰৌ বৰালি এনেকুৱা মাছ দেখিছা নিশ্চয় নহয়নে বাৰু ঠিক আছে তাৰপিছত চোৱা চিলনিৰ দৰে আন কি কি চৰাইয়ে মাছ খায় চিলনিয়ে মাছ খায় বুলি আমি গম পালোঁ নহয়নে বাৰু শল মাছ লৈ গৈছিলে এতিয়া চিলনিৰ দৰে আৰু কি চৰাইয়ে বাৰু মাছ খায় তোমালোকে মনত পৰিছেনে অকণমান গম পাইছানে বাৰু কি চৰাই মাছ খায় বগলীয়ে খায় নহয়নে বাৰু কাউৰীয়ে খায় অঁ এনেকুৱা বিভিন্ন মাছ চৰাইবিলাকেও খায় তাৰপিছত চোৱা মেকুৰীয়ে জাপ দিওঁতে শল মাছটো খালত পৰিল খালৰ উপৰি মাছ আৰু ক'ত ক'ত থাকে কি হ'ল শল মাছটো গৈ মেকুৰীৰ গালত পৰি ক'ত পৰিছিল খালত পৰিছিলগৈ নহয়নে বাৰু এতিয়া কৈছে এয়া খালৰ উপৰিও মাছ খালত থাকে পানী পাই মাছটোৱে ৰংমনে নাচিছিল বুলি কৈছে মাছ খালত থাকে এই কথা আমি জানিলোঁ কিন্তু খালৰ উপৰিও আৰুনো কি কি ঠাইত মাছ থাকে ক'ব পাৰিবানে তোমালোকে অঁ পুখুৰী নদী বিল এইবিলাকত কি থাকে মাছ থাকে ঠিক আছে তাৰপিছত আহাচোন এয়া চোৱা
ছবি চাই মাছৰ নাম কওঁ আহা। আমি শ'ল মাছৰ নামটো পালোঁ নহয় জানো? এতিয়া আমি এই মাছৰ ছবিকেইটা চাই আমি মাছবিলাকৰ নামবিলাকো জানিম। আহাচোন বাৰু, কি কি মাছ আছে এয়া দেখিছানে? এইটো হৈছে কাৱৈ, এই মাছটো হৈছে গৰৈ, এইটো পুঠি, এইটো ডাঙৰ মাছ ৰৌ, এইটো দেখিছানে বৰালি মাছ, এইটো চিতল, এইটো হৈছে আমি কৈ থকা শ'ল মাছ, আৰু এইটো কি মাছ? মাগুৰ মাছ। ঠিক আছে, আমি কি কি মাছ পালোঁ? কাৱৈ, গৰৈ, পুঠি, ৰৌ, বৰালি, চিতল, শ'ল, মাগুৰ। মইনাহঁত, আমি আজি এই চিলনী আৰু মাছৰ পাত্ৰীৰ প্ৰথম খণ্ডটিত কি কি পালোঁ? এটি ধুনীয়া গীত পালোঁ, আৰু সেই গীতটি গোৱাৰ উপৰিও তোমালোকে সাধুটো নিজাকৈ ক'বলৈও চেষ্টা কৰিছা, নহয়নে বাৰু? মই কৈ দিছোঁ আৰু তোমালোকে এইটো ঘৰত ক'বলৈ চেষ্টা কৰিবা। তাৰ লগে লগে আৰু আমি কি পালোঁ? মাছবিলাক ক'ত থাকে? খালত থাকে, খালৰ উপৰিও আৰু ক'ত ক'ত থাকে সেই কথাটো তোমালোকে জানিলা, আৰু কি কি চৰাইয়ে বা কোনবিলাক চৰাইয়ে মাছ খায় সেই কথাটোও জানিলা। লগে লগে পাচিত মাছ নিয়াৰ উপৰি আৰুনো কি কি সামগ্ৰী নিব পাৰি সেই কথাটোও জানিলা, নহয়নে বাৰু? আৰু তাৰ লগে লগে আমি কিছুমান মাছৰ নাম জানিলোঁ, নহয়নে বাৰু? ছবিৰ সৈতে মাছৰ নাম জানিলোঁ, মানে কোনটো কি মাছ এই কথাখিনি আমি এই খণ্ডটিৰ পৰা জানিলোঁ। মইনাহঁত, পিছৰ খণ্ডটিত আমি নতুনকৈ আকৌ শিকিবলৈ পাম। আজিলৈ ইমানতে এৰিছোঁ, ধন্যবাদ।